আজি অসমত হোৱা অনলাইন ট্ৰেডিঙৰ আমি শোণিতপুৰ জিলা কংগ্ৰেছে ইয়াত তদন্ত বিচাৰিছোঁ আজি মুখ্যমন্ত্ৰী মহোদয় আমি আজি উপায়ুক্ত মহোদয়ৰ জৰিয়তে আমি অসমৰ মানুহ ৰাজ্যপাল ডাঙৰীয়ালৈ আমি স্বাগ পত্ৰ প্ৰদান কৰিম আমাৰ দাবী হ'ল অনলাইন ট্ৰেডিং যিটো কেলেংকাৰী হৈছে তদন্ত হ'ব লাগে এই তদন্ত অকল চি বি আইৰ দ্বাৰা হ'লে নহ'ব এই তদন্ত এগৰাকী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ তত্বাৱধানত এই তদন্ত হ'ব লাগিব কাৰণ আপোনালোকে দেখিছে যে ইয়াৰ আগতেও চি বি আই যিবিলাক তদন্ত কৰিছে তাত কিন্তু ৰাইজে যেনেধৰণে ভাবিছিলে নিৰপেক্ষ তদন্ত হোৱা নাই আমি নিৰপেক্ষ তদন্তৰ স্বাৰ্থত আমি অনলাইন ট্ৰেডিং কেলেংকাৰী নিৰপেক্ষ তদন্তৰ স্বাৰ্থত এগৰাকী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ দ্বাৰা আমি কৰাটো বিচাৰিছোঁ আপোনালোকে দেখিছে যে অনলাইন ট্ৰেডিঙত আজি বিজেপি নেতা বহুতো জড়িত হৈ পৰিছে আজি সাধাৰণ ভুক্তভোগী ৰাইজৰ দুখীয়া দুখীয়া জনসাধাৰণক বিভিন্ন প্ৰলোভন দি অনলাইন ট্ৰেইনিঙৰ নামত হাজাৰ হাজাৰ টকা তেওঁলোকে কোটি কোটি টকা তেওঁলোকে আত্মসাত কৰিছে গতিকে ইয়াৰ সাধাৰণ জনতাই ইয়াৰ ন্যায় পাবই লাগিব আৰু এই চৰকাৰৰ হস্তক্ষেপ নাথাকিলে এই চৰকাৰ যদি তাত অনলাইন ট্ৰেইনিঙত জড়িত নাথাকে তেতিয়াহ'লে এনেকৈ হাজাৰ হাজাৰ কোটি টকা কেতিয়াও কেলেংকাৰী হ'ব নোৱাৰে আজি আপোনালোকে দেখিছে কংগ্ৰেছৰ এগৰাকী সাধাৰণ দোকান দৌৰাই যদি দোকান দিবলৈ যায় এই চৰকাৰখনে পাৰ্মিশ্যন নিদিয়ে কিন্তু আজি অনলাইন ট্ৰেইনিং ইয়াত কেনেকৈ কৰিবলৈ পালে গতিকে ইয়াত নিশ্চয় বিজেপি চৰকাৰ জড়িত আছে ইয়াৰ লগে লগে আমি আজি প্ৰতিমূৰ্তি দাহ কৰিছোঁ তানমিদৰ সিং মহুৱা ডাঙৰীয়াক যিগৰাকী তানমিদৰ সিং মহুৱা ডাঙৰীয়াই ৰাহুল গান্ধীক হত্যাৰ ভাবুকি দিছে তেখেতে কৈছে যে ৰাহুল গান্ধীৰ আয়কক যেনেকৈ হত্যা কৰা হৈছিল ৰাহুল গান্ধীকো তেনেকৈ হত্যা কৰা হ'ব আজি এইটো গণতন্ত্ৰৰ কাৰণে ডাঙৰ ভাবুকি য'ত বিৰোধী দলৰ আমাৰ লোকসভাৰ উপদলপতি তেওঁৰে নিৰাপত্তা বুলি ভাবুকি আহিছে যে আমি কোন সেইকাৰণে আমি বিচাৰিছোঁ তানমিদৰ সিং মহুৱাক গ্ৰেপ্তাৰ কৰিব লাগে আৰু আমাৰ বিৰোধী দলপতি উপদলপতি আমাৰ বিৰোধী দলৰ আমাৰ যিগৰাকী লোকসভাৰ দলপতি তেখেতক নিৰাপত্তা প্ৰদান কৰিব লাগে আজি আমাৰ দাবী হ'ল তানমিদৰ সিং মহুৱাক গ্ৰেপ্তাৰ নকৰাকৈকে আমাৰ প্ৰতিবাদ্ত নাথাকে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ